নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। হোৱাটছএপৰ মেছেজ আদালতৰ বাবে প্ৰমাণ হ'ব দুৱাৰে। দেশৰ উচ্চ ন্যায়ালয়ৰ বিচাৰপীঠে দেশৰ উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে এই মন্তব্য কৰিছে যে হোৱাটছএপৰ মেছেজ কোনো কাৰণতে আদালতৰ প্ৰমাণ হ'ব দুৱাৰে। এটা বিশেষ বিবৃতি প্ৰেৰণ কৰা হৈছে উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা। নিশ্চিতভাৱে এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ যে হোৱাটছএপৰ মেছেজ আদালতৰ প্ৰমাণ হ'ব দুৱাৰে, ডাঙৰ খবৰ এই মুহূৰ্ত। গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ টাইমে দৰ্শকসকলক, হোৱাটছএপৰ মেছেজ আদালতৰ প্ৰমাণ হ'ব নোৱাৰে। গোচৰৰ ভিত্তিত উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে বিবৃতি প্ৰদান কৰিছে, মন্তব্য আগবঢ়াইছে বিচাৰপীঠে। হোৱাটছএপ মেছেজৰ প্ৰমাণৰ কোনো মূল্য নাই বুলি কোৱা হৈছে উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা। আমি হোৱাটছএপ মেছেজক কোনো গুৰুত্ব নিদিওঁ। এটা অতি অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, হোৱাটছএপ মেছেজক লৈ ৰায়দান দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ বিচাৰপীঠৰ ফালৰ পৰা কোৱা হৈছে যে হোৱাটছএপৰ মেছেজ আদালতৰ প্ৰমাণ হ'ব নোৱাৰে। এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আমি এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক জনাইছোঁ। আৰু ইতিমধ্যে দেশৰ কেইবাটাও ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ কৰিছে। নিশ্চিতভাৱে গুৰুত্বপূৰ্ণ খবৰ যে হোৱাটছএপ মেছেজ আদালতৰ প্ৰমাণ হ'ব নোৱাৰে, ডাঙৰ খবৰ এই মুহূৰ্তত। আমি জনাব বিচাৰিছোঁ খুবেই গুৰুত্বপূৰ্ণ খবৰ, দেশৰ উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা এই কোৱা হৈছে যে হোৱাটছএপ মেছেজ আদালতৰ প্ৰমাণ হ'ব নোৱাৰে। মেছেজক লৈ এতিয়া সৰ্বোচ্চ ন্যায়ালয়ৰ বিচাৰপীঠৰ ফালৰ পৰা এক বিশেষ বিবৃতি দিয়া হৈছে, বিশেষ মন্তব্য আগবঢ়োৱা হৈছে। খুবেই গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আমি পঢ়ি দিব বিচাৰিছোঁ। একৰ্ডিং টু দ্য ৰিপৰ্ট, বিশেষ নিৰ্দেশ অনুসৰি, এটা বিশেষ তথ্য অনুসৰি কোৱা হৈছে এ বেঞ্চ অফ চিফ জাষ্টিছ এন ভি ৰামানা এণ্ড জাষ্টিছ এ এছ বপন্না এণ্ড ঋষিকেশ ৰয় ছেইড হোৱাট ইজ এভিডেণ্টিয়েল ভেলু অফ হোৱাটছএপ মেছেজ দিছ ডেইজ। অৰ্থাৎ আজিৰ দিনত হোৱাটছএপ মেছেজৰ কি প্ৰমাণ আছে বা কি ভেলু আছে বুলি কোৱা হৈছে, য'ত কোৱা হৈছে এনিথিং কেন বি ক্ৰিয়েটেড এণ্ড ডিলেটেড অন ছ'চিয়েল মিডিয়া দিছ ডেইজ, উই ডোণ্ট এট্ৰেছ এনি ভেলু টু দ্য হোৱাটছএপ মেছেজ। অৰ্থাৎ দেশৰ মুখ্য ন্যায়াধীশ এন ভি ৰামানা আৰু জাষ্টিছ এ এছ বাপন্না আৰু ঋষিকেশ্বৰৰ বিচাৰপীঠৰ ফালৰ পৰা এই বিশেষ গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়োৱা হৈছে। আমি মন্তব্যটো এই মুহূৰ্তত যি তথ্য আমি লাভ কৰিছোঁ, সেই তথ্যত যি মন্তব্য উল্লেখ কৰা হৈছে, য'ত কোৱা হৈছে হোৱাট ইজ এভিডেণ্টিয়েল ভেলু অফ হোৱাটছএপ মেছেজ দিছ ডেইজ, এনিথিং কেন বি ক্ৰিয়েটেড এণ্ড ডিলিটেড অন ছ'চিয়েল মিডিয়া দিছ ডেইজ, উই ডোণ্ট এট্ৰেছ এনি ভেলু অফ হোৱাটছএপ মেছেজ। দেশৰ মুখ্য ন্যায়াধীশ এন ভি ৰামান্না আৰু জাষ্টিছ এ এছ বপন্না ঋষিকেশ্বৰৰ বিচাৰপীঠৰ ফালৰ পৰা বিশেষ বিবৃতি দিয়া হৈছে, বিশেষ গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়োৱা হৈছে যে দীৰ্ঘ সময় ধৰি হোৱাটছএপ মেছেজক লৈ ব্যাপক চৰ্চা চলি আছিল, কিন্তু উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ বিচাৰপীঠৰ ফালৰ পৰা কোৱা হৈছে যে আদালতৰ প্ৰমাণ কেতিয়াও হোৱাটছএপ মেছেজ হ'ব নোৱাৰে বুলি কোৱা হৈছে। তেওঁলোকে এনেদৰে কৈছে, আজিকালি হোৱাটছএপ বাৰ্তাৰ স্পষ্ট মূল্য কি বুলি প্ৰশ্ন কৰিছে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ বিচাৰপীঠে। আজিকালি সামাজিক মাধ্যমত যিকোনো বস্তু সৃষ্টি আৰু বিলোপ কৰিব পাৰে, আমি হোৱাটছএপ মেছেজবোৰৰ সৈতে কোনো মূল্য সংলগ্ন নকৰোঁ বুলি কোৱা হৈছে। অৰ্থাৎ হোৱাটছএপ মেছেজৰ কোনো ভেলু তেওঁলোকে এট্ৰেছ নকৰে বুলি উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠৰ ফালৰ পৰা বিশেষ মন্তব্য আগবঢ়াইছে। নিশ্চিতভাৱে এটা অতি গুৰুত্বপূৰ্ণ খবৰ আমি টাইম এইটৰ দৰ্শকসকলক এইবোৰ জনাইছোঁ। প্ৰথমৰ পৰা খবৰ জনাইছোঁ যে হোৱাটছএপ মেছেজ আদালতৰ প্ৰমাণ হ'ব নোৱাৰে, খুবেই গুৰুত্বপূৰ্ণ খবৰ। এক গোচৰৰ ভিত্তিত এই গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়োৱা হৈছে দেশৰ উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠৰ ফালৰ পৰা যে হোৱাটছএপ মেছেজৰ প্ৰমাণৰ কোনো মূল্য নাই বুলি কোৱা হৈছে। আমি হোৱাটছএপ মেছেজক কোনো গুৰুত্ব নিদিওঁ, অৰ্থাৎ হোৱাটছএপ মেছেজ আদালতৰ প্ৰমাণ হ'ব নোৱাৰে বুলি এক বিচাৰপীঠে, উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ বিচাৰপীঠে এক মন্তব্য আগবঢ়াইছে। নিশ্চিতভাৱে কেইবাটাও ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে বাতৰি সম্প্ৰচাৰ কৰিছে আৰু এই খবৰ খুবেই গুৰুত্বপূৰ্ণ।